हेलो फ्रेंड्स की खबर आज आमार स्कूलत ट्रेनिंग আছে মানে আমাৰ স্কুলৰ ওচৰৰ স্কুল এখন আমাৰ ইয়ালে আহিব আমি হয়তো তেওঁলোকৰ তালে যাব লগা হ'ব পাৰে নহয় হয়ে বাৰু আৰু আজি ল'ৰা-ছোৱালীখিনি অলপ বেলেগ ৰূপত আছে দে তেওঁলোকে পাৰফৰ্ম কৰিব ডান্স কিছুমানে গান গাব আমাৰ ৰিংকু ছাৰ আছে পিনে আৰু আপোনালোকক দেখাই থাকিম এয়া ল'ৰাখিনি চাই আছে যে আমাক দেখোন নকয় বাইদেউ হেতে কোহাই নহয় এয়া ল'ৰা-ছোৱালীখিনি আমাৰ ছোৱালী ল'ৰাখিনি বিশেষকৈ এয়া এজনী এজনীকে দেখুৱাওঁ চাওঁ এইফালে এয়া আমাৰ দিব্যা জিতা চাওঁ চবকে তহঁতক চাওঁ চাবি চাওঁ কীৰ্তি এইফালে কলি অনন্যা উন্মনা ধনজিতা আজি বেলেগ বেলেগ ৰূপত কিন্তু দেই একেবাৰে বেলেগ ৰূপত আমাৰ এয়া কণমানি বৰ্ষা বন্দনা কৰিস্মিতা হিৰু আৰু এইফালে নাৰিকলৰ পাহা নহয় জানো আজি এওঁলোকৰ লগতে আমাৰ ট্ৰেইনিংটো আছে মই অলপ দেখাই দিছোঁ তেওঁলোকৰ নাম মই নাজানো অৱশ্যে এয়া কি নাম তোমাৰ তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী মনিকা ৰায় তোমাৰ কৰিস্মিতা ৰায় তোমাৰ অনিতা কলিতা তোমাৰ মোৰ নাম শ্ৰী কলমণি ৰায় তোমাৰ নামটো কি নমস্কাৰ মোৰ নাম শ্ৰী কবিতা ৰায় তোমাৰ নাম নমস্কাৰ মোৰ নাম শ্ৰী হেমনি তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী অনুষ্কা তোমাৰ আৰু এইফালে তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী নিতুস্মিতা ৰায় তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী হৰ্ষিতা গোটেই কেইজনীক একেবাৰে মানে বেলেগ বেলেগ ৰূপত আছে মজা লাগিছে দেখিবলৈ মজা আৰু চাই থাকিব আপোনালোকে এয়া আমাৰ দৌৰ প্ৰতিযোগিতা পাতিছে বন্ধু বিদ্যালয়ৰ লগত উপম থাৰ্ড এয়া এতিয়া মিউজিকেল চেয়াৰ আৰম্ভ হ'ব আমাৰ সৰুখিনিৰ বাকীখিনি ৱেইট কৰি আছে নাচিবলৈ বাইদেউৰ কথাখিনি মনত ৰাখিছা পৰিৱেশন কৰা হ'ব আপোনালোকে চাই থাকিব আমি এতিয়া আগবাঢ়িছোঁ মায়াবিনী ৰাতিৰ বুকুত গানটো শুনিবলৈ এয়া সোণাখুলি মধ্য ইংৰাজী বিদ্যালয় আৰু জিএম নাৰিকলা বিদ্যালয়ৰ ছাত্ৰীসকল
এয়া তেওঁলোকক নাচি বাগি শেষ হোৱাৰ পিছত খাবলৈ দিয়া হৈছে আমাৰ বন্ধু বিদ্যালয় আৰু আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিছে আমাৰ প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন চলিব আগতে আমাৰ হৈ যোৱা খেল ধেমালি আৰু নৃত্যৰ আমি পুৰস্কাৰ বিতৰণ কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে পুৰস্কাৰ অৰ্জন কৰিছে তেওঁলোকক নাম মতাৰ পিছত আমাৰ সন্মুখত আহি পুৰস্কাৰ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ প্ৰাইজ বিতৰণী অনুষ্ঠানটো শেষ হোৱাৰ দিশত এয়া আজিৰ দিনটো বহুত ভালকৈ গ'ল বহুত নাচিলে খেলিলে বহুত ভাল পালে আৰু আজিৰ এই ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব